যুদ্ধ করোনার লগত, আক্রান্তর লগত মরম। নমস্কার, মই নিপন গোস্বামীয়ে কৈছো। কোভিড নাইনটিন রোগত আক্রান্ত যিসকল রোগী হসপিটেলৰ পৰা সুস্থ হৈ ঘৰলৈ উভতি যাবলৈ সক্ষম হৈছে, সেইসকল লোকক সমাজৰ প্ৰত্যেক শ্ৰেণীৰ লোকে মনত সাহস যোগাব লাগে, তেওঁলোকৰ জীৱনটো যাতে সুন্দৰভাৱে অতিবাহিত কৰিব পাৰে, তেওঁলোকক আঁকোৱালি ল'বলৈ মই সমূহ ৰাইজলৈ অনুৰোধ জনালো। অন্ধবিশ্বাসী নহ'ব, বিশ্বাস কৰক বিজ্ঞান।